সৰ্বকালে দেখি যেন বিংহতি বৰিষ স্থানকো প্ৰকাশ কৰে শৰীৰৰ জ্যোতি মাধৱৰ মুখ্য পাৰি সদ মহামতী দেখোন দেখোন তুষ মহামনোহৰ বেশ বৈলন্ত প্ৰহ্লাদ সেহি সভা তপবেশ পিতামহ আখিল দেখিল বলি ৰায়ী পাদ্য অজ্ঞ দিবে একো নাহি কেও পাই লৰিবে চৰিবে নোৱাৰন্ত দৈত্যনাথ তৈৰ পৰা সাদৰে ন মাইলা কিছু মাথ পাছ হাত বান্ধত হৃদয় ভাঙি যায় নুবুলন্ত বলি কিছু প্ৰহ্লাদ কচাই নয়নৰ হন্তে লোহ ধাৰে যাই বহি লাজে দুখে অধুমুখে থাকিল অন্ত বহি বলিৰ নিগ্ৰহ দেখি প্ৰহ্লাদত বধ অন্তৰ্গতে দহে শোকে হৃদয় দগদ অৱস্থা দেখোঁতে আশে উঠলি ক্ৰন্দন খনে কৰহিলা স্তম্ভী হিৰণ্য নন্দন মহামৰ্মে চকুৰ পৰিবে খোজে পানী জ্ঞান ধৈৰ্য অংকুশে ধৰন্ত চিত্ৰ টানি বলি কনো বুলি কিছু বচন আশ্বাস ধীৰে ধীৰে বামনৰ চাপিল অন্তপাশ সুনন্দ প্ৰমুখে পাৰি সদ নিৰন্তৰে দণ্ড ছত্ৰ বিচিত চামৰ ধৰি কৰে ভক্তি ভাৱে সেৱে সবে বিষ্ণু কৱা বৰি দেৱে সবে ব্ৰহ্মায়ুৱা সন্ত স্তুতি কৰি নানাবিধ যন্ত্ৰ বাৱে গাৱে বিদ্যা ধৰে চপয় অপহয় সিদ্ধ চাৰণ কিন্নৰে সভাৰ মধ্যত দিলা ৰত্ন সিংহাসনে চমৎকাৰে আচন্ত বামন ৰংগমনে প্ৰভু কপতক্ষ দেখি বৈষ্ণৱ প্ৰহ্লাদ শিহৰি ললো মহা মেলিল আহ্লাদ নয়নৰ পৰা হৰি সলোতক দণ্ডৱতে পৰি প্ৰণামিলাও মাধৱক উঠি প্ৰণামিলা পৃথিৱীত থয়া মাথ কৰন্ত প্ৰণতি বুলি ত্ৰাহি জগন্নাথ তুমি শুদ্ধ বুদ্ধ সৰ্ব সাক্ষী সদা শিৱ তুমি নিৰঞ্জন যত জগতৰ জীৱ তুমি হে পৰম গুৰু পুৰুষ প্ৰধান সবাৰ চিতৰ পোৱা আপুনি প্ৰমাণ অসন্তক বিনাশী সন্তৰ কৰা গতি তোমাৰ চৰণে মোৰ নচাৰু কমতি তুমি দিলা বলি কত লোক মহাভাৰত কাহি লৈলা আত্মবৰ আনন্দ আমাৰ সৰ্বগোচাই বলি কৰিলা কিনো দায়া আতি অন্ধ কৰে পুৰুষক চিৰি মায়া চিৰি জাক পাইলে সিটো জীৱন্ততে মৰা মাতন্তে ন মাত যেন আতুৰণা পৰা শুনি অনুশুনে যেন বহি থাকে কলা
দেখিও নেদেখে যেন দিনতে অন্ধলা কোননো অৱস্থা নকৰয় শ্ৰীমদে শ্ৰীমন্ত ভৈলে পাৱে পৰম আপদে তুমি হেন স্বামী কপাসৰে হত বুদ্ধি আজি বলি পাইল ভৱ ব্যাধিৰ ঔষধি এবেশে তোমাক স্মৰি হৈবে কমুকুত আৰু দুখ দিতে প্ৰভু নহিকে যুগুত আতি ধৰ্মৱন্ত সত্যৱন্ত বলিৰাই এতেকে নিগ্ৰহ দিবে আক নোযোৱাই শুক্ৰৰ বচনে যিটো নলাৰিল মতি শুদ্ধভাৱে কৰিলে তো মাত ভকতি হেন মহাদানী মানি মোৰ ইটো নাতি কোনো অপৰাধে আক কৰা উগ্ৰ শাস্তি সমীউক তোমাৰ দাসৰু হৈব দাস আজ্ঞা কৰা গৰুৱে মূলোক নোৱাগ পাশ বান্ধৰ চুতত বলি ফুটি যাই প্ৰাণ তোমা গুহু গোসাই দিও নাতি দান ৰাম কৰন্ত পাৱত পৰি প্ৰহ্লাদে কাতৰ তথাপি বামনে কিছু নেদন্ত উত্তৰ বলি ককতাই খেচাই দহন সুমান্ত দেখি আগবাঢ়ি ব্ৰহ্মা বুলিবা কচান্ত সেই সময়ত বিন্ধাৱলী উঠিলন্ত দেখি ব্ৰহ্মাদেৱ পাছ গুচি বহিলন্ত ইটো মহাভাগৱত জগততে সাৰ শ্ৰৱণ মাতকে কৰে সংসাৰৰ পাৰ ভুকুটি মুকুটি পদ হাততে মিলাৱে পৰম ভকতি হোৱে মাধৱৰ পাৱে হেন জানি শুনা হবে সাৱধান কৰি পাত কচাৰুক ডাকে বোলা হৰি হৰি বিন্ধ্যাৱলীৰ স্থিতি